নমস্কাৰ বন্ধুসকল আজি আমি সাপ সম্পৰ্কে এটা সৰু কথা আলোচনা কৰিব ওলাইছিলোঁ কথাটো হ'ল যে বাৰিষা কালত বিশেষকৈ বা আমি অসমত বছৰৰ গোটেইকেইটা মাহতে আমি কম বেছি পৰিমাণে সাপবিলাক দেখা পাই থাকোঁ অসমত যথেষ্ট পৰিমাণে সাপ পোৱা যায় এতিয়া কথা হ'ল আমাৰ চাৰিওফালে দেখি থকা এটা সচৰাচৰ দেখি থকা সাপ হ'ল আমি যিটোক আমি গোৱাল সাপ বা গোৱাল সাপ বুলি কওঁ কিন্তু আমি অলপ অধ্যয়নৰ পৰা গম পালোঁ যে আচলতে আমি যিটোক সচৰাচৰ গোৱালসাপ বা গোৱাল সাপ বুলি কওঁ সেইটোৰ লগতে আন এক নতুন প্ৰজাতিৰ গোৱাল সাপ আচলতে পোৱা যায় যিটো আমি সচৰাচৰ দেখিবলৈ নাপাওঁ আৰু সেইকাৰণে মই ইয়াত দুই ধৰণৰ সাপ দুই ধৰণৰ বা দুটা প্ৰজাতিৰ সাপকো ইয়াত দেখুওৱা দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াৰ যিটো প্ৰথমটো গোৱালসাপ বুলি যিটো কোৱা হয় এইটো হ'ল গোৱালসাপ বা ইয়াক ইংৰাজীত মিল্ক স্নেক বুলি কোৱা হয় আৰু বৈজ্ঞানিক বৈজ্ঞানিক নামটো হ'ল লেম্প্ৰপেল ট্ৰেংগুলাম এবিধ অবিষাক্ত সাপৰ প্ৰজাতি অৰ্থাৎ এই যিটো ৰঙা ৰঙা হালধীয়া কলা বৰণৰ এই সাপটো এইটোৰ প্ৰজাতিটো এটা বিষ নথকা মানে সাপৰ প্ৰজাতি ই ক কমেও চৌব্বিছ বিধমান ইয়াৰ উপ প্ৰজাতি আছে বুলি জনা যায় আৰু গোৱালসাপ সাধাৰণতে বিছৰ পৰা ষাঠি ইঞ্চি অৰ্থাৎ ফিফ ফিফটি ওৱানৰ পৰা ওৱান ফিফটি ওৱান চেণ্টিমিটাৰ পৰ্যন্ত ই দীঘল হয় ইয়াৰ গাৰ বাকলি মিহি আৰু উজ্জ্বল হয় ইয়াৰ দেহৰ বৰণ ঘৰণীয়াকৈ চপৰা চপৰে থকা ৰঙা কলা হালধীয়া বা বগা কলা ৰঙা হোৱা দেখা যায় গোৱালহাপ প্ৰধানকৈ এছিয়া দক্ষিণ পূব কানাডা ভেনিজুৱেলা দক্ষিণ আমেৰিকা আদিত দেখিবলৈ পোৱা যায় ইয়াৰ বাসস্থান বিশেষকৈ বেলেগ বেলেগ হয় সাধাৰণতে ঠাই বিশেষে বেলেগ বেলেগ হয় সাধাৰণতে ই বনাঞ্চলত থাকে ই ঘাইকৈ শিলাময় ঠাইত বাস কৰিবলৈ পচন্দ কৰে গোৱালহাপ হাইকৈ নিশা চৰ ই মাটিত বাস কৰে আৰু মাটিৰ সৰাপাতৰ সৈতে মিলি থাকিবলৈ চেষ্টা কৰে পোৱালি গোৱালসাপে পক পতংগ ফৰিং আৰু কেঁচু আদি খাই জীয়াই থাকে আৰু পূৰ্ণবয়স্ক গোৱালসাপে জেঠিকে আদি কৰি সৰু আকাৰৰ স্তন্যপে প্ৰাণী খায় তাৰোপৰি চৰাই কণী ভেকুলী মাছ আৰু অন্যান্য সাপ খায় বুলি ইয়াত জনা যায় এইটোৱে গোৱালহাপ আৰু আমি বেছিকৈ আমি সঘনাই দেখি থকা যিটো গোৱাল সাপ বা গোৱাল সাপ সেইটো হৈছে এইটো সেইটো ইন সচৰাচৰ আমি দেখি থাকোঁ ইয়াক ইয়াৰ যিটো ৰেপটাইল প্ৰজাতিৰ আৰু ইয়াক সকাহাব বা শংসুৰ বুলিও কোৱা হয় ইংৰাজীত কোৱা হয় বেণ্ডেড ক্ৰেইট বৈজ্ঞানিক নাম বৈজ্ঞানিক নাম হ'ল বেংগাৰোছ ফেচিটাছ উপমহাদেশ আৰু দক্ষিণ পূব এছিয়াত অৰ্থাৎ ভাৰত উপমহাদেশ আৰু দক্ষিণ পূব এছিয়াত এইবিধ সাপৰ প্ৰজাতি পোৱা যায় প্ৰায় টু পইণ্ট ওৱান মিটাৰ পৰ্যন্ত ই দীঘল হয় আৰু এই সাপবোৰৰ ভিতৰত মানে আটাইতকৈ দীঘল সাপবোৰৰ ভিতৰত ই এটা অন্যতম সাপ সকাহ ক্ৰমাগতভাৱে থকা কলা হালধীয়া পাতি আৰু ত্ৰিভুজ আকৃতিৰ শৰীৰ আৰু গোটেই শৰীৰত দীঘলে দীঘলে ওলাই থকা মেৰু ৰজযোৰ বাবে সহজতে চিনাক্ত কৰিব পাৰি ইয়াৰ যিটো দেহাটো আচলতে ট্ৰাই মানে ট্ৰাই মানে ট্ৰেংগলৰ নিচিনা হয় দেহাটো তিনিকণীয়া হয় তিনিটা মানে চুক থাকে ই সম্পূৰ্ণ গলাকাৰ বা এই যিটো গোৱালসাপ এইটোৰ নিচিনা ই ঘূৰণীয়া নহয় মূৰ্ত বহল আৰু চেপেটা চকু দুটা কলাবৰণৰ বনাঞ্চলৰ পৰা আৰম্ভ কৰি কৃষিভূমিলৈকে বিভিন্ন স্থানত সকাহাপ দেখা পোৱা যায় জলাশয়ৰ ওচৰত থকা এন্দুৰৰ গাত উইৰ হাফুলু আদিত সকাহাপৰ বাসস্থান এন্দুৰ পানী আদি আদি সহজলভ্য হোৱাৰ বাবে ইহঁত সাধাৰণতে জনবসতি থকা ঠাইত বিশেষকৈ গাঁওবোৰত থাকে গাঁৱৰ মুকলি ঠাই এইবিধ সাপৰ প্ৰিয় সকাহ সাপ লাজ সাধাৰণতে দেখা পোৱা নাযায় আৰু মুখ্যতঃ নিশাচৰ ইয়াক আমি ৰাতি দেখিবলৈ পাওঁ যেতিয়া উৎপীড়ন কৰা হয় ইয়াক জকোৱা হয় বা কষ্ট দিয়া হয় সিহঁতে সাধাৰণতে মূৰবোৰ সিহঁতৰ কুণ্ডলীৰ তলত লুকুৱাবলৈ চেষ্টা কৰে আৰু সাধাৰণতে দংশন কৰিবলৈ চেষ্টা নকৰে যদিও নিশাহে ইহঁতে অধিক সক্ৰিয় আৰু বহুলভাৱে সক্ৰিয় আৰু বহুলভাৱে অধিক বিপদজনক বুলি গণ্য কৰা অৰ্থাৎ এই সাপবিধ যদিও ই কাকো মানে মানুহক নাকামৰে বা দংশন নকৰে ইহঁতক তেওঁক জকালি লুকাবলৈ চেষ্টা কৰে কিন্তু ই অসমত থকা সাপবিলাকৰ ভিতৰত আটাইতকৈ বিপদজনক সাপ আৰু আটাইতকৈ বেছি বিষাক্ত সাপ ইহঁতদি দুৰ্বল এলেহুৱা প্ৰকৃতিত সাধাৰণতে বৰষুণৰ বতৰত দেখা পোৱা যায় আৰু সকাহাপে মুখ্য অন্য সাপক ভক্ষণ কৰে কিন্তু মাছ বেং নাইপিয়া আৰু সাপৰ কণীও খোৱা বুলি জনা যায় এইবিধ সাপে কিন্তু আন আন সাপবিলাকক ধৰি খোৱা আমি বিভিন্ন সময়ত দেখিছোঁ কিন্তু আমি যিটো দুই ধৰণৰ সাপ দেখিলোঁ ইয়াত কিন্তু এই প্ৰজাতিৰ সাপটো আমি সচৰাচৰ বেছি দেখিবলৈ নাপাওঁ অসমৰ কিছু কিছু ঠাইতহে এনেধৰণৰ সাপ দেখিবলৈ পোৱা যায় ইয়াৰ মূৰটো লক্ষ্য কৰিলে গম পোৱা যাব ই মানে অলপ গলাকাৰ আকৃতিৰ কিন্তু যিটো গোৱালা গোৱাল যিটো আমি সচৰাচৰ দেখা সাপৰ মূৰটো ইটো কিন্তু ডাঙৰ আৰু তিনিকণীয়া আৰু যথেষ্ট বিষাক্ত সাপ ই যদিও নাকামৰে কামুৰিলে কিন্তু যথেষ্ট মানে বিষ মানে ইয়াৰ পৰা আহিব পাৰে গতিকে এই সাপটো দেখিলে যথেষ্ট সাৱধান হোৱাটো উচিত গতিকে আজি এই ভিডিঅ'টোৰ যোগেদি এটা সৰু তথ্য মই দৰ্শকসকললৈ আগবঢ়াই থলোঁ আশা কৰোঁ এইটোৱে নিশ্চয় তেওঁলোকক বা আপোনালোকক উপকৃত কৰিব ধন্যবাদ